এয়া প্রস্তুতি চলি আছে অবিনাশৰ নাটকৰ্মশালাৰ অবিনাশৰ গোষ্ঠী আৰু বনবাহনী মিকিৰগাঁও মজলীয়া বিদ্যালয়ৰ সহযোগত অবিনাশৰ গোষ্ঠীৰ পৰা বহুদূৰ আহি চাপানালাৰ সমীপৰ বালিজুৰি আৰু এই বালিজুৰিতে আছে মিকিৰগাঁও বনবাহনী মজলীয়া বিদ্যালয় তেওঁলোকৰ সহযোগত অবিনাশৰ গোষ্ঠীয়ে এই আয়োজন কৰিছে আজি 17 দিনীয়া কৰ্মশালাৰ সামৰণি অনুষ্ঠান ইয়াত দুখনকৈ নাটক মঞ্চস্থ হ'ব দুখনকৈ নাটক কণ্টেক্ট পাছতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত মঞ্চস্থ কৰিব বতৰৰ প্ৰতিকূল পৰিস্থিতিকো নেওচি তেওঁলোক সদায় নাট কৰ্মশালালৈ আহে যথেষ্ট কষ্ট কৰিছে ইয়াত আজিলৈকে কোনো কৰ্মশালা হোৱা নাই এই প্ৰথম অবিনাশৰ গোষ্ঠীয়ে আয়োজন কৰিছে আজি তেওঁলোকৰ প্ৰতিভা ইয়াত বিকশিত কৰিব আমার
celebrating.